তুমি তো জানাই এই কবির আৰু একো নাই, এটাই মাথো কামিজ তারু সিগু সিগু সিলাই, প্রেম নিশ্চয় এনেকাই আবরণ খুলি হৃদয় জোড়াই। হীরেণ ভট্টাচার্য, অসমীয়ার মন মগজুত প্রতিনিয়ত আলোড়ন সৃষ্টি করা এটা সত্তা, এটা ব্যক্তিত্ব, যার গীত আর যার কবিতায় দশক দশক ধরে অসমীয়ার মন প্রাণ অসমীয়াক মোহাচ্ছন্ন করে রখা একগৰাকী ব্যক্তিত্ব, যার নাম হীরেণ ভট্টাচার্য আর যাক আমি সকলে মরমতে হিরুদা বলে কও। নমস্কার প্রিয় দর্শক, মই জয়ন্ত মাধব গোস্বামী আপনার স্বাগতম জানাইছো আমার এই দেওবরিয়া বিশেষ অনুষ্ঠানলৈ। আজি দেওবরিয়া বিশেষ অনুষ্ঠানত সেইগৰাকী স্বনামধন্য ব্যক্তিক আজি আমি স্মরণ করি, যার বাবে আমার এই বিশেষ আয়োজন আর আজি অনুষ্ঠানত আমি আমন্ত্রণ জানাই আনিছো কেইবাগৰাকী শিল্পী। আহক আমি পরিচয় করাই দিও আমার শিল্পীসকলের সঙ্গে। আজি অনুষ্ঠানত অংশগ্রহণ করেছে বিশিষ্ট শিল্পী, জ্যেষ্ঠ শিল্পী সূর্য গোস্বামী ডাঙরিয়া। সূর্যদা আপনাকে স্বাগতম। আমার সঙ্গে আছে অনাতার শিল্পী, জনপ্রিয় শিল্পী শামিমা বেগম। বাইদেউ আপনাকে স্বাগতম। আমার সঙ্গে আছে আন এগৰাকী জনপ্রিয় তথা বিশিষ্ট শিল্পী অসীম জ্যোতি বৰুৱা। অসীমদা আপনার স্বাগতম। আর আজি আমার অনুষ্ঠানত অংশগ্রহণ করেছে আন এগৰাকী জনপ্রিয় শিল্পী অনুলতা নাথ সিংহ। বাইদেউ আপনার স্বাগতম। আর আজি অনুষ্ঠান বাদ্যযন্ত্রে সজাই পড়ায় তুলিবর অনুষ্ঠানত অংশগ্রহণ করেছে কীবোর্ডত আছে অমরজ্যোতি ডেকা। অমরদা স্বাগতম। লগতে আছে ইন্দ্র বৰুৱা গিটারত। ইন্দ্রদা স্বাগতম। আর আমার সঙ্গে আছে রূপজ্যোতি শর্মা পেডত। স্বাগতম। তেন্তে আহক আমি অনুষ্ঠান আরম্ভ করো। এটা গীতেরে আমি অনুষ্ঠান আরম্ভ করিম। এইগৰাকী হীরুদা, এইগৰাকী হীরেণ ভট্টাচার্য, আসলতে যার কথা কই থাকিলেও শেষ নহয়, এটা অনুষ্ঠানের নাম হৈছে হীরেণ ভট্টাচার্য। বহু কালজয়ী গীত আর কালজয়ী কবিতার সৃষ্টি করে অসমীয়া সাহিত্য জগতক সমৃদ্ধ করা এইগৰাকী প্রসিদ্ধ ব্যক্তি, এগৰাকী প্রসিদ্ধ ব্যক্তিত্ব হীরেণ ভট্টাচার্যক স্মরণ করিম প্রথমে এটি গীতেরে। মই শামিমা বাইদেউ আপনার কাষলৈ আহিছো, এটা গীতেরে আজি আমার অনুষ্ঠান আরম্ভ করো। ইতালি সাং
সূর্যদা আপনার পরা জানিব বিচারিম এটা অনুষ্ঠান হীরেণ ভট্টাচার্য গতিকে হীরুদাক আপনি কেনেদরে পাইছিল কেতিয়া পাইছিল অকনমান যদি সেইখানে সান্নিধ্যর কথা অকনমান কয় হীরুদাক আমি মই যে 68 কটন কলেজত পড়বলে বম্বে পড়ি আছো 68 আমি তেতিয়া পা জানো আর পিছলে মোক জানা হয়েছে প্রথমতে আমি জানিছিল পিছত মোক জানিছিল আর আর তাতে হীরুদার ভায়েক নিতু আমি খুব ভাল ফ্রেন্ড তেওঁ নামৰ ওপৰত থাকে এতিয়া মই কেইবাবাৰ নামৰ যাওঁতে পাইছোঁ হীরুদার গীতবোৰ কলে গীতবোৰ বা কবিতাবোৰ যদি কবিতা বুলি কথা সীমা ৰেখাডাল বাছি উলিয়াব টান সেইকাৰণে যে ভূপেন দাই কৈছিল যে গীত আৰু কবিতাৰ পাৰ্থক্যটো পাৰ্থক্য ৰেখাডাল কোনখিনিত আঁকিব লাগিব হয়তো মই ক'ব নোৱাৰিম ভূপেন দাই যদি ক'ব নোৱাৰে আমি কোন কৰিব পাৰিম আমি কি ক'ব পাৰিম ভূপেন দাৰ ওপৰত বিশ্ববিজিত শিল্পী এগৰাকী সেইকাৰণে মই ক'ব বিচাৰোঁ যে হীরুদাৰ গান গানৰ সুৰবোৰৰ সুৰবোৰ যদি আমি একাষৰে কৰি ৰাখি পেলাই তেওঁৰ কবিতাখিনি যদি আমি পঢ়োঁ পঢ়ি চাওঁ তেতিয়াহ'লে আমি বেলেগ বেলেগ আমি সোৱাদ পাম মই এইখিনিতে আমাৰ দৰ্শকসকলক ক'ব বিচাৰিম যে আমাৰ নিউজ 18 অসম নৰ্থ ইষ্ট যেতিয়া আমাৰ ৰাইজৰ মাজলৈ আহিছিল আৰু সেই সময়ছোৱাতেই হীরুদাৰ এটা কালজয়ী কবিতা মোৰ দেশ সেই মোৰ দেশ কবিতাটো জনপ্ৰিয় শিল্পী হাৰ্ট থ্ৰব জুবিন গাৰ্গে নিজে সুৰ কৰিছিল আৰু হীরুদালৈ শ্ৰদ্ধাঞ্জলি জনাই নিউজ 18 তৰফৰ পৰা নিউজ 18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা সেই গীতটি ৰাইজৰ বাবে মুকলি কৰি দিয়া হৈছিল আমি যদি এই মুহূৰ্তত পাৰোঁ সেই আমাৰ হীরুদালৈ শ্ৰদ্ধাঞ্জলি জনোৱা নিউজ 18 অসম নৰ্থ ইষ্টৰ বিশেষ উদ্যোগ সেই গীতটি আমি আগবঢ়াম প্রতিটো কামে মোর প্রতিটো চিন্তায় এই দেশের বুকুত রসে হৈ সোনোৱালি ভবিষ্যতের সপোন মোর জীবনের আহে আহে মোর যৌবনের কোহে কোহে সেই সপোনের কলরোল দেখে দেখে দেখাছে এনে বহু দেশের অরঙে দরঙে মই ঘুরিছো বহু বন্ধুর সাথে হাতে হাত ধরে ফুরিছো কেতিয়াবা সাগর পারত কেতিয়াবা খেজুর তলত নতুবা পাহাড় তলিত ক্ষন্তেক জিরাইছো বন্ধুর সাথে প্রাণ খুলি প্রাণর কথা পাতিছো তারপিছত আকো আরম্ভ করেছো নতুন যাত্রা এনে বহু যাত্রার শেষ মোর দেশ যার বুকুর উমে মুখ দিছে ভাল পোয়ার আনন্দ যৌবনের প্রাচুর্য জীবনের নতুন অর্থ এই দেশের প্রতিটো পোয়াই মূলই লুকাই আনে ঐশ্বর্যর বিপুল সম্ভার প্রতিটো সন্ধিয়ায় বই আনে স্নিগ্ধ ফুলর সুবাস প্রতিটো ঋতুয়ে মোক দি যায় জীবনের আশীর্বাদ মোর দেশের বাবে মই জিয়াই আছো এই দেশের বাবে মই জিয়াই থাকিবলৈ মরণ পণ করেছো রনুয়া বনুয়া হালুয়া এই সকলোরে মাজত ঐক্য হই বিরোধর মাজত সংহতির সম্ভাবনা হই মই আছো জীবনে মরণে শয়নে সপনে এই দেশের আহ্বান মই শুনিছো শত্রু মিত্র সকলকে মই চিনিছো সিহঁতর অন্তর মই বিশ্বাসেরে জিনিছো শান্তির চড়াই জুড়িক আজলি ভরাই দিছো ভরালর এমুঠি ধান পরাণর একটি গান আর তো মোর একো নাই মোর দেশ মোর কল্লুরিত সপনের উত্তাল তরঙ্গয় মুখ লৈ যায় গভীরর পরা গভীরতর আদর্শর কঠিন পর্বত মূলরই মোর প্রাণর প্রাণ মোর গানর গান মোর দেশ অসীম জ্যোতি বৰুৱা ডাঙৰী আপোনাৰ কাষলৈ আহিছো অসীম দা এটা গান শুনি ল'ম আপোনাৰ পাতে আজি মোক গান শুনালে নিজানে লিখিলে
প্রেমর গান ফুলাম তোমার হাতে গসর নতুন পাতে আজি মুগান শুনালে নিজানে লিখিলে প্রেমর গান ফুলাম আজি মই শুনিলো নিজানৰ গান কোনেও নুশুনাতে বন্ধ দুৱাৰ মোৰ নিজানে খুলি ল'লে কুঁৱদি ফুৰিয়া মাতে আজি মই শুনিলো নিজানৰ গান বন্ধ দুৱাৰ মোৰ নিজানে খুলি ল'লে কুঁৱদি ফুৰিয়া মাতে নিজানে লিখিলে প্ৰেমৰ গান ফুলাম তোমাৰ হাতে গছৰ নতুন পাতে আজি আজি মই শুনিলো সপোনৰ গান আপুনি আপোনাতে গছৰ নতুন পাতে গুণগুণালে গান ৰ'দৰ হেঙুল বিচনাতে আজি মই শুনিলো সপোনৰ গান আপুনি গছৰ নতুন পাতে গুণগুণালে গান ৰ'দৰ হেঙুল বিচনাতে নিজানে লিখিলে প্ৰেমৰ গান ইমান শুৱলা ইমান মিঠা হয় তাকে আৰু কথা সুৰ ইমান সুন্দৰ নহয় হয় হয় আমাৰ মানে কওঁ যে শিহৰণ জাগ্ৰত হয় গুজ বাম্পিং হোৱা বুলি যিটো কয় খুব ভাল লাগিছে অসীমদা আৰু সূৰ্যদা অসীমদাই গীতটো গোৱাৰ পূৰ্বে কৈছিল যে সহজ সৰল হিৰুদা ইমান সহজ সৰল আৰু চিম্পলিচিটি কি আচলতে তেওঁৰ ব্যক্তিত্বই সেই কথা প্ৰকাশ কৰি গৈছে নহয় জানো হয় কওকচোন অকণমান সেই তেওঁৰ চিম্পলিচিটিৰ বিষয়ে খুব সহজ সৰল মানুহ খুব মৰম কৰিছিল আৰু যেতিয়া মই এবাৰ আমি নগাঁৱৰ নেহৰু বুলি বিহুতলিত মানে নগাঁৱৰ শিল্পীসকলক সম্বৰ্ধনা জনোৱা এটা মানে হেৰি আছিলে সম্বৰ্ধনা হেৰি আছিলে আৰু
2012 চনত মোক ৰঞ্জন ফুকন আৰু কুইন দাসক সম্বৰ্ধনা জনাইছে মানে নেহৰবালি বিহু ভোগালী বিহু কমিটিয়ে তাৰ ৰকিব লোচন তেতিয়া আছিলে তা আমি ষ্টেজৰ ওপৰত মোৰ সৌভাগ্য যে হিউডাৰ্ডৰ এগৰাকী ব্যক্তি আমি একে সৈতে মই বহিছিলোঁ বহা সৌভাগ্য হৈছিলে মোক মাৰিছিলে ৰঞ্জন ফুকন আমি একেলগে আছোঁ কুইন দাস মনীষা হাজৰিকা আছিলে কল্পনা লাজমী আছিলে প্ৰাক্তন উপাচাৰ্য ডক্টৰ নিৰ্মল কুমাৰ চৌধুৰী আছিলে হিউডা আছিলে আৰু ৰকিব লোচন আছিলে মোৰ সৌভাগ্য তেখেতে ভাষণ কেনেকৈ দিয়ে টু মিনিটছ অনলি জানাইছে মনত জানা 2 মিনিটৰ পৰা কোনোদিন কথা নকয় মাত কৈছে মানে ভাষণ দিব দিলে 2 মিনিট অসমীয়া জানা চাগে নাই 2 মিনিট 3 মিনিট তাৰ ওপৰত কথা নকয়ে বহুত আচৰিত পালোঁ আমি আৰু গীতৰ মাজলৈ যাম মই এবাৰ অনুলতা বাইদেউ আপোনাৰ কাষলৈ আহিছোঁ আমি এটা গীত শুনিম
দদাই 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 কথা পাতিছি মনৰ গহন গুণ জোনা নাচিল মন জোনা নাচিল মন দদাই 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 কথা পাতিছি মনৰ গহন গুণ কথা পাতিছি মনৰ গহন গুণ আমি আন এটি কালজয়ী গীতৰ মাজলৈ যাওঁ। এইবাৰ গীত আমাক গাই শুনাব পুনৰবাৰ অনন্তৰ শিল্পী শ্যামিমা বাইদেউ। বাইদেউ জুনাকীৰ যাত চলে মোৰ তে
প্ৰসঞ্জিত লাহন যোৱা তোমাক ভাগে চিনি পাওঁ সৰু বহুত আজি নহওক আৰু সপোনটি বৰলে নহয় মোতকৈ সৰু জানো মনীষা বৰলে তিনিকৈ চিনি পাওঁ ইণ্টাৰেষ্টিং কি কথাটো কৈ কৈছোঁ তিনিটা গান এই তিনিজনে সুৰ কৰিছিলে এটা গান এই গানটো প্ৰসঞ্জিতে কৰিছে আৰু এটা গান কৰিছে সপোনটি বৰলে কোন গান পাহৰিছোঁ মই আৰু এটা গান মনীষা বৰলে কৰিছে মানে অমৰতে চিনি পায় গাইছেও তিনিজন বেলেগ বেলেগে তিনিটা গান বেলেগ এজনে গাইছে জয়প্ৰকাশ মেধিয়ে গাইছে অপূৰ্ব দাসে গাইছে আৰু গাইছে মনীষা বৰলে গাইছে এই তিনিটা গানে এই তিনিজনেই গাইছে আৰু একেটা গানে তিনিটা সুৰ একেটা গানকে মানে ভিন্ন ভিন্ন সুৰত তাৰমানে কৰিবলৈ কিয় ইচ্ছা যায় তাৰমানে তাৰ যিখিনি কথাখিনি কথাখিনিৰ ইমান উচ্চমানৰ মানে ইমান মানে তাত সবৰে সুৰ কৰিবলৈ ইচ্ছা যায় তাৰমানে সুৰকাৰখিনিয়ে সুৰকাৰৰ সুৰ মানে গানটো দেখাৰ লগে লগে পঢ়াৰ লগে লগে গানটো মানে সুৰ কৰিবলৈ ইচ্ছা যায় এটা বিভিন্নজনে বিভিন্ন হিৰুদাৰ বহুত কেইটা অজস্ৰ গান আছে মানে বিভিন্ন বিভিন্ন ধৰণৰ সুৰ হৈছে একেটা গানকে বহুত সুৰ হৈছে এই গানটো যে জে পি দাসে সুৰ কৃপাৰ সুন্দৰ সুৰ ৰাতি পাহি পায় চাৰ গোহাঁই গাইছে সেই গানটোকে দিলীপ সুৰে সুৰে গানটো মই এচিমিত মই গাইছিলোঁ আৰু এটা হেৰি আপোনাৰ এই ফুল নুফুলিলে বা সেইটো কুলদাই গাইছে এটা বেলেগ সুৰত আৰু বীৰেন্দ্ৰ তোষাৰে গাইছে এটা বেলেগ সুৰ দুইটাই দুইটাই কিন্তু সাংঘাতিক মানে ইমান ভাল পায় প্ৰতিটো সুৰে আচলতে ফুল জাষ্টিচ প্ৰদান কৰিছে একদম ফুল জাষ্টিচ শব্দখিনি মানে সেইটোৱে কথা হয় হয় অখিলে ঠিক কথা কৈছে তুমি ঠিক কথা কৈছে একেটা গানকে সবেই গাব কিয় বেলেগ বেলেগ সুৰ গাইছে ইণ্টাৰেষ্টিং ভাল লাগে নিশ্চয় আৰু এই মোৰ বুকুত কোনে ৰুলে এজোপা ৰঙা গোলাপ নহয় জানো ইমান আবেগ আৰু প্ৰেমেৰে ভৰপূৰ এটা গীত গাইছো ভাল জেমমাই হয় হয় খুব ধুনীয়াকৈ গীতটো গালে খুব ভাল লাগিল আমি এবাৰ অখিম দা পুনৰ আপোনাৰ কাষলৈ আহিছো আকৌ এটা গীত শুনিম এদিনে যা বৰষুণ এনেকৈ পৰিছিল এদিনে যা বৰষুণ এনেকৈ পৰিছিল শৈলাখ যেন বকুল ফুল তোমাৰ হাতত
বকুল ফুল এদিন যা বরষুণ এনে পৰিছে এদিন যা বরষুণ এনে পৰিছে হাইলাখ যে বকুল ফুল তোমার হাত বকুল ফুল এদিন যা বরষুণ এনে পৰিছে সিদিনার জো ডাওরে আবরি আছে পোহরার ধোঁতা পাখি আছে সিদিনার জো ডাওরে আবরি আছে পোহরার ধোঁতা পাখি আছে বন্ধুর দরে মাথু অকল হরে আকাশ কর উড়ি উড়ি সুধিছি মেঘ মোর বারু উড়ি উড়ি সুধিছি মেঘ মোর বারু এই দিন যা বরষুণ বরষুণৰ টোপালবোৰে দি এনেকৈ সৰিছিল বৰষুণৰ টোপালবোৰে দি এনেকৈ সৰিছিল বকুল ফুল তোমার হাত বকুল ফুল বকুল ফুল এদিন যা বরষুণ এনেক পৰিছে হাইলাখ যে বকুল ফুল তোমার হাত বকুল ফুল বরষুণ এনেক পৰিছে এদিন যা বরষুণ এনেক পৰিছে এদিন যা বরষুণ এনেক পৰিছে খুব বঢ়িয়া একদম প্রাণবন্ত যুগলবন্দী একদম হিরুদা আর অসীম দার সুন্দর যুগলবন্দী মানে মানে কথা টিউনস এন্ড লিরিক্স আর কমপ্লিমেন্টিং ইচ আদার এক্স্যাক্টলি হাই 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 আমি সূৰ্যদা কথা পাতিছোঁ যে তেওঁৰ বিষয়বস্তু কবিতা আৰু গানৰ বিষয়বস্তু আপুনি ইতিমধ্যে কৈছে সুধাকণ্ঠ ভূপেন দাই ইমান এশাৰী বাক্য কৈছে যে সীমাৰেখা এডাল অঁকাটো অত্যন্ত কঠিন নহয় জানো গীত আৰু কবিতা আচলতে পাৰ্ট ডিফাৰেঞ্চিয়েট কৰাটো খুব কঠিন নহয় জানো আপুনি কৈছিলে অনুষ্ঠানৰ আৰম্ভণিতে তেওঁৰ যদি বিষয়বস্তু হিচাপত আমি ক'বলৈ যাওঁ প্ৰেম প্ৰকৃতি মানুহ তাৰ ওপৰত দেশপ্ৰেম অন্যতম এটা বিষয়বস্তু তেওঁৰ কবিতা আৰু গানৰ নহয় জানো দেশপ্ৰেম ইমান সুন্দৰকৈ চেতনা তেওঁ জাগ্ৰত কৰিছিল কবিতাৰ মাধ্যমেৰে সাংঘাতিক শব্দচয়ন একদম শব্দচয়ন বহুত ওপৰৰ মানে বকুল ফুলৰ দৰে অকণমান শুনিম আপোনাৰ পৰা অসীম দা অকণমান পিছত আপোনাৰ পৰা শুনিম
ইমান এটা কালজয় গীত মানে হয় একচুয়ালি খুব কালজয় গীত আৰু ফুৰকাৰে মানে ইমান ধুনিয়াকৈ ফুৰ কৰিছে গতিকে মানে মই মোৰ এওঁ গাব আমাৰ হেৰিয়ে অনুলতা গাব অনুলতা বাইদেউ হয় নিশ্চয় বঢ়িয়া বঢ়িয়া আমি শুনিম অনুলতা বাইদেউ কণ্ঠতে শুনিম তেতিয়াহ'লে অনুলতা বাইদেউ দিয়ক অনুলতা বাইদেউ অশেষ ধন্যবাদ আৰু বকুল ফুলৰ যেনেকুৱা এটা আমোলমোল গোন্ধ সূৰ্যদা আৰু আচলতে আমাৰ অনুষ্ঠানো তেনেকুৱাই আজি আমোলমোল হৈ উঠিছে ৰাতি বাহি বাই কোন
কি সুন্দর সমীমা বাইদেউ সচাকৈ মন চুই গৈছে জেপি দাসৰ সুৰ জবাব আৰু যাৰ চাৰু গোহাঁই গাইছে কেনেকুৱা যে কান্দিয়ে যাব কান্দি কান্দি যে গাব যেন লিখিছ কিব সুন্দৰ জবাব নাই দে সচাকৈ নিশ্চয় নিশ্চয় আসলে চাৰু গোহাঁই চাৰেও তেখেতে এই গীতটো ইমান সুন্দৰকৈ গাইছে মানে বেলেগ ধৰণে গাইছে শুনিলে মানে একদম শুনি থাকে মন যায় সচাকৈ তেখেতে ইমান আৰু হিৰুদাৰ কাপেৰে নিগৰিত এটা এটা কবিতা এটা এটা গীত কালজয়ী গীত যদি আমি এটা কবিতা আবৃত্তি নুশুনো আজি আমাৰ অনুষ্ঠানত তেতিয়াহ'লে অনুষ্ঠানে আমাৰ আধৰুৱা হৈ ৰ'ব মই অনুলতা বাইদেউ আপোনাৰ কাষলৈ আহিম এটা কবিতা আবৃত্তি শুনিম মোৰ দেশ কবি হীৰেণ ভট্টাচাৰ্য দেৱ মোৰ প্ৰাণৰো প্ৰাণৰ মোৰ গানৰো গানৰ মোৰ দেহ মোৰ প্ৰতিটো কামেই মোৰ প্ৰতিটো চিন্তাই এই দেশৰ বুকুত ৰচে হৈ সোণোৱালি ভৱিষ্যতৰ সপোন মোৰ জীৱনৰ আহে আহে মোৰ যৌৱনৰ কহে কহে এই সপোনৰ কলৰোল দেখে দেখে দেশ আছে এনে দেশ বহু দেশৰ অৰঙে দৰঙে মই ঘূৰিছোঁ বহু বন্ধুৰ হাতে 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 হাত ধৰি ফুৰিছোঁ কেতিয়াবা সাগৰ পাৰত কেতিয়াবা খেজুৰ তলত নতুবা পাহাৰ তলিত ঘণ্টেক জিৰাইছোঁ বন্ধুৰ হাতে প্ৰাণ খুলি প্ৰাণৰ কথা পাতিছোঁ তাৰপিছত আকৌ আৰম্ভ কৰিছোঁ নতুন যাত্ৰা এনে বহু যাত্ৰাৰ শেষ মোৰ দেশ যাৰ বুকুৰুমে মোক দিছে ভালপোৱাৰ আনন্দ যৌৱনৰ প্ৰাচুৰ্য জীৱনৰ নতুন অৰ্থ এই দেশৰ প্ৰতিটো পুৱাই মোলৈ লুকাই আনে ঐশ্বৰ্যৰ বিপুল সম্ভাৰ প্ৰতিটো সন্ধিয়াই বৈ আনে স্নিগ্ধ ফুলৰ শোভা প্ৰতিটো ঋতুৱে মোক দি যায় জীৱনৰ আশীৰ্বাদ এই দেশৰ বাবে মই জীয়াই আছোঁ এই দেশৰ বাবে মই জীয়াই থাকিবলৈ মৰণ পণ কৰিছোঁ ৰণুৱা বনুৱা হালোৱা এই সকলোৰে মাজত মই আছোঁ মই দেশৰ বাবে অনৈক্যৰ মাজত ঐক্য হৈ বিৰোধৰ মাজত সংহতিৰ সম্ভাৱনা হৈ মই আছোঁ জীৱনেই মৰণেই শয়নেই সপোনেই এই দেশৰ আহ্বান মই শুনিছোঁ শত্ৰু মৃত্যু সকলোকেই মই চিনিছোঁ সিহঁতৰ অন্তৰ মই বিশ্বাসেৰেই চিনিছোঁ শান্তিৰ চৰাইজুৰিক আজৰি ভৰাই মই দিছোঁ ভঁৰালৰ এমুঠি ধান পৰাণৰ একোটি গান আৰুতো মোৰ একো নাই মোৰ দেশ মোৰ কল্লিত সপোনৰ উত্তাল তৰংগই মোক লৈ যায় গভীৰৰ পৰা গভীৰতলৈ আদৰ্শৰ কঠিন পৰ্বতমূললৈ ধন্যবাদ এই কালজয়ী কবিতাটোৱে আমাৰ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হৈছিল আমাৰ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ যেতিয়া লঞ্চিং হৈছিল সেই সময়ছোৱাত থিম ছং হিচাপে জুবিন গাৰ্গে সুৰ কৰি সেই গীতটি মুকলি কৰি দিছিল আমিও সঁচাকৈ ধন্য যে আমিও ভাগ্যশালী যে এগৰাকী স্বনামধন্য কবিৰ এটি গীত আমাৰ চেনেলৰ থিম ছং হিচাপে মুকলি কৰা হৈছিল মই আকৌ এবাৰ সেইখিনি কথা ক'লোঁ অশেষ ধন্যবাদ জনাইছোঁ আটাইকেইগৰাকী অনুষ্ঠানত অংশগ্ৰহণ কৰাৰ কাৰণে লগতে বাদ্যযন্ত্ৰত সহযোগ কৰাৰ কাৰণে ইন্দ্ৰদা অমৰজ্যোতিদা আৰু ৰূপজ্যোতিদা ধন্যবাদ জ্ঞাপন কৰিছোঁ আটাইকেই ধন্যবাদ জ্ঞাপন কৰি এইগৰাকী মহিৰুহলৈ পুনৰবাৰ সশ্ৰদ্ধ প্ৰণিপাত জনাই আজি আমাৰ এই দেওবৰীয়া বিশেষ অনুষ্ঠান সামৰণি মাৰিছোঁ নমস্কাৰ